শ্ৰদ্ধাৰ দৰ্শক দীপ্তি শৰ্মা বৰুৱা আন এক ভ্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি ভ্লগটো আপোনালোকে চাই ভাল পাব মোৰ বিশ্বাস, কিয়নো ভ্লগটো অলপ পৃথক। পৃথক মানে সম্পূৰ্ণ পৰিকল্পনা মিথু শৰ্মাৰ, আৰু তাৰ ওপৰতে বেছ কৰি মই এটি কবিতা লিখি উলিয়াইছোঁ, স্বৰচিত কবিতা আবৃত্তি কৰিছোঁ। আপোনালোকে ভাল পাব বুলি কৈছোঁ নহয় মোৰ বিশ্বাস আছে। আৰু মিথু শৰ্মা মোৰ ভতিজা হয়, আৰু মোৰ দীপ্তি শৰ্মা বৰুৱাৰ যিটো মোৰ চেনেল, তাৰ প্ৰথম গানটোৱে আছিলে অ মোৰ ধৰিত্ৰী আই, তাৰো সম্পূৰ্ণ ভিডিঅ' এডিটিং কৰিছে মিথুৱে আৰু টুক টুক নিয়ৰখৰে। গানটোতো আপোনালোকে ভাল পাইছে, সেই গানটোৰো এডিটিং আছিল মিথুৰ। তেতিয়াহ'লে ব'লক ভ্লগটোলৈ আগবাঢ়ো। যদি ভাল পাই লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকল মোৰ চেনেলত নতুন তেখেতসকলে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি অল কৰি থয়, তেনেহ'লে মোৰ আহিবলগীয়া এনেধৰণৰ নতুন নতুন ভিডিঅ'বোৰ আপোনালোকে পাই থাকিব। খেতিয়কসকলে কিমান যে কষ্ট কৰে, বোকা খচে, ভুই ৰুৱে, জোকৰ কামবোৰ খায়, ইমানখিনি কষ্ট কৰি শেষত ধান কাটি, ধান চপাই, আমাৰ বাবে ভাত পুঠি মুকুলাই, নিজৰ বাবেও মুকুলাই, তাকে সকলোখিনি এই কবিতাটোৰ জৰিয়তে দেখা পাব। এজন খেতিয়কে আৰম্ভণিৰ পৰা শেষলৈকে এমুঠি চাউলৰ বাবে কিমান কষ্ট কৰে সকলো আপোনালোকে দেখা পাব। ঠিক আছে, তেতিয়াহ'লে হওক ব্লগটোলৈ আগবাঢ়ি যাওঁ। কবিতাৰ শিৰোনাম খেতিয়কৰ খোজত, পৰিকল্পনা মিথু শৰ্মা, ৰচনা দীপ্তি শৰ্মা বৰুৱা। নৱবহাগৰ সোণালী পুৱা, বাদলৰ দুণ্ডুভিত মুখৰ এধাৰ বৰষা, উদাসী মন ভুল প্ৰাণোচ্ছল, হৃদয়ত গজে প্ৰত্যাশা, টুপ টুপ বৃষ্টি খুপি খুপি নিগৰে, পথৰুৱা বুকু ধীৰে ধীৰে কোমলে, পাহোৱাল খোজত ধৰণী দলে, কৃষকৰ কলিজা ওলা হেন ধৰে, পথৰুৱা হৃদয় বিদাৰি বিদাৰি, বোকাৰ গোন্ধেৰে লুতুৰি পুতুৰি, সৃষ্টিৰ বীজৰ সপোন প্ৰয়াসী, সেউজী কৰিব মাটি ধৰণী, সাঁচতীয়া বীজ মুঠিয়ে মুঠিয়ে সিঁচিব, সৃষ্টিৰ প্ৰতিচ্ছবি হৃদয়ত পুহিব, মাটি ফুটি গজালি ওলাব, কণ কণ কঠিয়াৰে উপচি পৰিব, ঠন ধৰিলেই বোকাত গুজিব, গুণগুণকৈ হৃদয়ত বতাহ বলিব, শাওণৰ পথাৰে মিচিকিয়াই হাঁহিব, শুনিল আকাশ সেউজী পথাৰে মিতিৰালি কৰিব, মলয়া বতাহে আমনি কৰিব, সেউজী ধাননিয়ে হালি জালি নাচিব, টুপ টুপ নিয়ৰ সৰিব, আহিনত ধানে গেৰ মেলিব, কাতি বিহুৰ এগচি বন্তিয়ে চগা পতংগক আমন্ত্ৰণ দিব, আঘুনীয়া পথাৰৰ সোণালী শোভা, দাৱনীয়ে দাৱনীয়ে শুনগুটি বুটলা, কৃষকে ডাঙৰিৰে লক্ষ্মী আদৰে, ঘৰৰ ভঁৰাল সোণেৰে উপচে, ঘৰৰ ভঁৰাল সোণেৰে উপচে। ধন্যবাদ।